Hello everyone, আজি মই লৈ আহিছে লোকেল চিকেনৰ এটি সিম্পল ৰেচিপি আৰু যেটো মই প্ৰায় ইউজ কৰি থাকো আৰু এতিয়া এয়া বনাবলৈ আৰম্ভ কৰি দিলো আৰু এয়া এতিয়া পিয়াজ আদা নহৰুখিনি ভালদৰে ফ্ৰাই কৰি লৈ মাংসখিনি দি দিলো আৰু এইফালে আলু দি দিলো কিয়নো মাংসৰ আলু মোৰ খুবেই প্ৰিয় আৰু এইফালে ধুনীয়াকৈ হালধি নিমখ জিৰা গুড়ি চিকেন মছলা এইবিলাক ধুনীয়াকৈ দি মাংসখিনি ভালদৰে ফ্ৰাই কৰিলো এতিয়া মছলাখিনি দিলে অলপমান ফ্ৰাই হোৱাৰ পিছত এতিয়া অলপ জালুকৰ গুড়ি দি দিছো কিয়নো লোকেল চিকেনৰ লগত জালুকৰ গুড়ি দিলে খুবেই বেছি খাই ভাল লাগে তো এইফালে ধুনীয়াকৈ মাংসখিনি ফ্ৰাই হৈ গ'ল এতিয়া ইয়াত অকমান গৰম পানী এড কৰি দিম